আৰু আজি ভাৰত নিউজিলেণ্ডৰ দ্বিতীয়খন টি টুৱেণ্টি মেচ আজি ভাৰত নিউজিলেণ্ডৰ দ্বিতীয়খন টি টুৱেণ্টি মেচ অনুষ্ঠিত হ'ব মাউণ্ট মংগাইনুৰ ৱে অভেলত দুপৰীয়া যুঁজত নামিব দুয়োটা দলে প্ৰথমখন টি টুৱেণ্টি বৰষুণৰ বাবে পৰিত্যক্ত হোৱাৰ পিছত আজি মেচত নিউজিলেণ্ডক পৰাস্ত কৰি ছিৰিজত আগুৱাই যোৱাৰ লক্ষ্য লৈ খেলপথাৰত অৱতীৰ্ণ হ'ব টীম ইণ্ডিয়া আজি ভাৰত নিউজিলেণ্ডৰ দ্বিতীয়খন টি টুৱেণ্টি মেচ মাউণ্ট মংগাইনুৰ ৱে অভেলত দুপৰীয়া যুঁজত নামিব দুয়োটা দলে প্ৰথমখন টি টুৱেণ্টি বৰষুণৰ বাবে পৰিত্যক্ত হোৱাৰ পিছত আজি মেচত নিউজিলেণ্ডক পৰাস্ত কৰি ছিৰিজত আগুৱাই যোৱাৰ লক্ষ্যৰে খেলপথাৰত অৱতীৰ্ণ হ'ব ভাৰতীয় দলটো